নমস্কাৰ মই নয়ন ফিজিঅথেৰাপিষ্ট ফ্ৰম গুৱাহাটী। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্টৰ বিষয়ে, মানে যিটো ট্ৰিটমেণ্ট কৰোঁতে আমাৰ জইণ্টৰ পৰা পপ চাউণ্ড ওলায়। আজিকালি হয়তো আপোনালোকে সঘনাই ইনষ্টাগ্ৰাম, ফেচবুক আদিৰ ৰিল বা ভিডিঅ'বোৰত দেখে যে আমাৰ শৰীৰৰ কোনো অংশৰ বিষ কমাবলৈ পপ চাউণ্ড ওলায় বা নোলালেও এডিট কৰি লগাই দিয়ে। কিন্তু আপোনালোকে জানেনে এই কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট মানে শৰীৰৰ পৰা পপ চাউণ্ড ওলোৱা ট্ৰিটমেণ্টটোৱে আমাৰ শৰীৰৰ কিছু ক্ষেত্ৰত অপকাৰ কৰিব পাৰে। লগতে আপোনালোকে এইটো ভিডিঅ'ত জানিব পাৰিব যে কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট আৰু ফিজিঅথেৰাপি ট্ৰিটমেণ্টৰ মাজত পাৰ্থক্যটো কি, বা আমি কেনেকুৱা ধৰণৰ কণ্ডিশ্যনত কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট বা কেনেকুৱা ধৰণৰ কণ্ডিশ্যনত আমি ফিজিঅথেৰাপি ট্ৰিটমেণ্ট ল'ব পাৰো। আৰু লগতে আপোনালোকে জানিব যে এজন ডক্তৰে আপোনালোকৰ শৰীৰৰ যিকোনো ধৰণৰ বিষ কমাবলৈ কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট ল'ব দিয়ে নে ফিজিঅথেৰাপি ট্ৰিটমেণ্ট ল'ব দিয়ে। আহক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰো। এতিয়া আমি জানো আহক কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট কি হয়। চাওক, কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্টত এজন কাইৰোপ্ৰেক্টৰে আমাৰ শৰীৰৰ জইণ্ট মেনিপুলেশ্যনত কাম কৰে। তেওঁলোকে আমাৰ শৰীৰৰ ৰাজহাড়, ডিঙি, কঁকাল আদি জইনত হাই ভেলোচিটি মুভমেন্ট দি ক্ৰেক বা পপ চাউণ্ড ওলায়, যিটো চাউণ্ড আমাৰ শৰীৰৰ জইনবোৰৰ পৰা নাইট্ৰজেন গেছ ওলাই যোৱাৰ ফলত হয়। এতিয়া কথাটো হ'ল, সঁচাকৈ এই পপ চাউণ্ডটোৱে আমাৰ শৰীৰৰ বিষ নাইকিয়া কৰিব পাৰে নেকি? কিয় তেওঁলোকে এই পপ চাউণ্ডটো ওলাই মানুহক এটা ভুল ধাৰণা দিব খুজি আছে? কিয় তেওঁলোকে শৰীৰৰ পৰা ওলোৱা এই পপ চাউণ্ডটো ভিডিঅ'ত বেছি জোৰে শুনাবলৈ তেওঁলোকে ভিডিঅ'ত ব্যৱহাৰ কৰা মাইকটো তেওঁলোকৰ হাতত, পেচেণ্টৰ ডিঙিত বা যিটো জায়গাত তেওঁলোকে মেনিপুলেশ্যন কৰে সেইটো ঠাইৰ ওচৰত কিয় লয়? আচলতে তেওঁলোকে ফেচবুক বা ইনষ্টাগ্ৰামত মানুহক এটা ভুল ধাৰণা দিয়ে যে এই পপ চাউণ্ডটো ওলালে মানুহৰ বিষ ঠিক হৈ যায়। আচলতে এই পপ চাউণ্ডটোৱে মানুহৰ শৰীৰৰ কোনো ধৰণৰ বিষ নাইকিয়া কৰিব নোৱাৰে, বৰঞ্চ এই পপ চাউণ্ডটোৱে কেতিয়াবা মানুহৰ বহুত বেয়াকে ক্ষতিহে কৰিব পাৰে। যেনে যদি কাৰোবাৰ ৰাজহাড়ৰ ডিজেনাৰেটিভ চেঞ্জ থাকে, তেতিয়াহ'লে এই কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট তেওঁলোকৰ বাবে বহুত বেছি বেয়া হ'ব পাৰে। লগতে যিবিলাক পেচেণ্টৰ অস্টিঅপৰোচিছ, আৰ্থ্ৰাইটিছ আদিৰ সমস্যা থাকে, তেওঁলোকৰ বাবেও এই কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট বেয়া হ'ব পাৰে। সেয়েহে আপোনালোকে কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট লওঁতে এবাৰ হলেও ভাবি চাব, কিয়নো এই ট্ৰিটমেণ্টে কেতিয়াবা আমাৰ অপকাৰো কৰিব পাৰে। তেওঁলোকৰ ঠাইত তেওঁলোক ঠিক আছে, হয় তেওঁলোকে কিছুমান নতুন টেকনিক ব্যৱহাৰ কৰি শৰীৰৰ কিছু বিষ নাইকিয়া কৰিব পাৰে, কিন্তু এজন কাইৰোপ্ৰেক্টিকক এজন ফিজিঅথেৰাপিষ্টৰ লগত মিলোৱাটো একেবাৰে উচিত নহয়। যেতিয়া এজন ফিজিঅথেৰাপিষ্টৰ ওচৰত, মানে আমাৰ ওচৰত যিকোনো ধৰণৰ বিষ লৈ এটা পেচেণ্ট আহে, তেতিয়াহ'লে আমি সেই পেচেণ্টটোৰ আচল বিষৰ কাৰণটো জানিবলৈ বিচাৰো। তাৰ বাবে তেওঁক আমি ভালকে ডায়েগনচিছ কৰো, MRI চাওঁ, এক্সৰে চাওঁ, তাৰ পিছতে আমি সেই পেচেণ্টজনক তেওঁৰ বিষটোৰ লগত মিলা কিছুমান এক্সাৰচাইজ দিওঁ, বা যদি তেওঁক ইলেক্ট্ৰথেৰাপিৰ প্ৰয়োজন হয় ইলেক্ট্ৰথেৰাপি দিওঁ, বা কেতিয়াবা মবিলাইজেশ্যন দিওঁ। মুঠতে আমি পেচেণ্ট এজনৰ লং টাৰ্ম ৰিহাবৰ কাৰণে কাম কৰো। সেইবাবে আপুনি কাইৰোপ্ৰেক্টিক এজনৰ ওচৰত যাওঁতে এবাৰ হলেও ভাবি চাব, কিয়নো কিছু ক্ষেত্ৰত এই কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট বেয়াও হ'ব পাৰে। এতিয়া আমি জানো আহক কেতিয়া আমি কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট বা কেতিয়া আমি ফিজিঅথেৰাপি ট্ৰিটমেণ্ট ল'ব লাগে। যদি আপোনাৰ ডিঙিৰ বিষ, কঁকালৰ বিষ বহুত দিন ধৰি হৈ আছে, নৰ্মেল চিকিৎসাৰ দ্বাৰা ভাল পোৱা নাই, তেতিয়াহ'লে আপোনালোকে এবাৰ কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট লৈ চাব পাৰে। যদি আপোনালোকৰ শৰীৰৰ ভংগীমা মানে পোষ্টাৰ যদি বেয়া হয়, তেতিয়াহ'লেও এই ট্ৰিটমেণ্ট ল'ব পাৰে। লগতে আমাৰ ডিঙি বা পিঠিৰ মাসল যদি ষ্টিফ থাকে বা জঠৰতা থাকে, তেতিয়াহ'লে আপোনালোকে এই কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট ল'ব পাৰে। কিন্তু সেয়াও নিজে সিদ্ধান্ত লৈ নহয়, প্ৰপাৰ আপোনালোকৰ শৰীৰত টেষ্ট কৰিহে এই কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট ল'বলৈ যাব, আৰু তাৰ আগতে এজন ডক্তৰ বা ফিজিঅথেৰাপিষ্টক সুধি ল'ব। এতিয়া আমি জানো হওক ফিজিঅথেৰাপি ট্ৰিটমেণ্ট আমি কেতিয়া ল'ব পাৰো। ফিজিঅথেৰাপি ট্ৰিটমেণ্ট আমি শৰীৰৰ যিকোনো ধৰণৰ জইণ্ট ৰিলেটেড পেইন, নাৰ্ভ ৰিলেটেড পেইন আদিৰ কাৰণে ল'ব পাৰো। যেনে কঁকালৰ বিষ, কান্ধৰ বিষ, ডিঙিৰ বিষ, গুৰুৱাৰ বিষ আদিৰ কাৰণে আমি ফিজিঅথেৰাপি ট্ৰিটমেণ্ট ল'ব পাৰো। ইয়াৰ লগতে যদি আমাৰ মাংসপেশীবোৰ টাইট থাকে, যদি আমাৰ মাসলবোৰত জঠৰতা থাকে, তেতিয়াহ'লে আমি ফিজিঅথেৰাপি ট্ৰিটমেণ্ট ল'ব পাৰো। যদি আমি বেছি সময় বহি থকাৰ ফলত আমাৰ কঁকালত বিষ হয়, আমি যদি টেবুল কম্পিউটাৰ আদিত কাম কৰি থকাৰ ফলত আমাৰ ডিঙিটো তলমুৱা হৈ থকাৰ ফলত আমাৰ ডিঙিত বিষ হয়, তেতিয়াহ'লে তেনেকুৱা ক্ষেত্ৰত আমি ফিজিঅথেৰাপি এক্সাৰচাইজ কৰিব পাৰো। যদি আমাৰ শৰীৰৰ স্পাইন মানে আমাৰ ৰাজহাড়ৰ যিকোনো ধৰণৰ সমস্যা থাকে, যেনে শ্লিপ ডিস্ক, সাইটিকা আদিৰ সমস্যা থাকে, তেতিয়াহ'লে আমি এই ফিজিঅথেৰাপি এক্সাৰচাইজ কৰিব পাৰো। যদি আমাৰ শৰীৰৰ যিকোনো ধৰণৰ ইনজুৰি হয় বা অপাৰেশ্যন আদিৰ ফলত আমাৰ শৰীৰটো দুৰ্বল হয়, আমাৰ শৰীৰৰ মাসলবোৰ দুৰ্বল হয়, তেতিয়াহ'লে আমি সেই মাসলবোৰ ষ্ট্ৰং কৰিবৰ কাৰণে, মানে আমি ৰিকভাৰী কৰিবৰ কাৰণে ফিজিঅথেৰাপি এক্সাৰচাইজ কৰিব পাৰো। এতিয়া আমি জানো হওক এজন ডক্তৰে আমাৰ শৰীৰৰ বিষ কমাবলৈ কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট ল'ব দিয়ে নে ফিজিঅথেৰাপি ট্ৰিটমেণ্ট ল'ব দিয়ে। চাওক, কিছু ক্ষেত্ৰত এই কাইৰোপ্ৰেক্টিক ট্ৰিটমেণ্ট যিহেতু বেয়া, সেইবাবে প্ৰায়ভাগ ডক্তৰে, মানে 100ৰ প্ৰায় 90% ডক্তৰে আমাক ফিজিঅথেৰাপি ট্ৰিটমেণ্ট ল'বলৈ
কয়। আপোনালোকে হয়তো বিষৰ কাৰণে মেডিকেলত যাওঁতে কোনোদিনে ডক্তৰে কোৱা শুনা নাই যে কাইৰোপ্ৰেক্টিক ট্ৰিটমেন্ট ল'ব লাগে। হয়তো আপোনালোকে এই কাইৰোপ্ৰেক্টিক ট্ৰিটমেন্টটো ইনষ্টাগ্ৰাম বা ফেচবুক ৰিলতে ফাৰ্ষ্ট দেখিছে। ইনষ্টাগ্ৰাম বা ফেচবুক ৰিলত এই কাইৰোপ্ৰেক্টিক ট্ৰিটমেন্টটো এই কাৰণে ভাইৰেল হয় যে তাত ASMR পপ চাউণ্ড থাকে। আমাৰ এই ফিজিঅথেৰাপি ট্ৰিটমেন্টবোৰ ইনষ্টাগ্ৰাম বা ফেচবুকত ভাইৰেল নহবও পাৰে, কিন্তু তাত থাকে বিজ্ঞান আৰু সত্য। আজিলৈ এইখিনিয়ে। আশা কৰিছো আজিৰ এই ভিডিঅ'টো আপোনালোকৰ অলপ হলেও ভাল পাব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকৰ ওচৰ চুবুৰীয়াৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।